বনোৱাৰীসকল মাত্ৰ 19 বছৰ বয়সতে বলিউডৰ পৰা এগৰাকী জনপ্ৰিয় অভিনেত্ৰী হেৰাই যায়। হয়, বলিউডৰ জনপ্ৰিয় ছবি দংগলত অভিনয় কৰিছিল এগৰাকী অভিনেত্ৰীয়ে। দংগল ছবিখনত ছোটি ববিতা ফগত চৰিত্ৰটিত অভিনয় কৰিছিল এগৰাকী অভিনেত্ৰীয়ে। অভিনেত্ৰীগৰাকীৰ নাম আছিল সুহানী ভাটনাগৰ। অভিনেত্ৰীগৰাকীয়ে কিছুদিনৰ পৰাই হস্পিটেলত চিকিৎসাধীন অৱস্থাত আছিল আৰু অৱশেষত 17 ফেব্ৰুৱাৰী তাৰিখে পৰলোকগামী হয়। সূত্ৰ অনুসৰি সুহানীৰ এটি এক্সিডেণ্ট হৈছিল আৰু এক্সিডেণ্টটিত ভৰিত আঘাত পাইছিল। যদিও তেখেতক চিকিৎসা কৰোৱা হৈছিল কিন্তু সেই চিকিৎসাৰ পৰাই উল্টা ৰিয়েকশ্যন ঘটিয়ে তেখেতৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। অতি কম বয়সতে এগৰাকী জনপ্ৰিয় অভিনেত্ৰীৰ মৃত্যুত শোকৰ ছাঁ পৰিছে বলিউড জগতত। আপোনালোকৰ মনত আছেনে এগৰাকী অভিনেত্ৰীক? কমেণ্ট কৰি জনাব। লগতে আমিও আমাৰ চেনেলৰ তৰফৰ পৰা তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ।